কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এটা ভিডিঅ'ত আপোনালোক স্বাগতম জনাইছোঁ। আজি মই বনাইছোঁ কণীগুটি হোৱাৰ লগৰ ৰেচিপি। মই কণীখিনি বইল কৰি ল'লোঁ। তাৰপাছতে এতিয়া মই এইখিনি ফ্ৰাই কৰি লওঁ। এইখিনি মই ৰঙচুৱা ফ্ৰাই কৰি লৈছোঁ। কণীকেইটা ফ্ৰাই কৰি মেলি হোৱাৰ পাছতে একেখিনি তেলতে মই জিৰা দি লৈছিলোঁ। তাৰপাছতে মই কাটি লোৱা পিঁয়াজখিনি দি লৈছোঁ। পিঁয়াজখিনি অকণমানে ভজাৰ পাছতে নহৰু আদা মই সৰিয়হতে খুন্দি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ ইয়াতে। তাৰপাছতে মই কেঁচা জলকীয়া 3টাও দি লৈছোঁ। পিঁয়াজ নহৰুখিনি অকণমানে ভজাৰ পাছতে মই বিলাহীখিনিও দি লৈছোঁ। এতিয়া বিলাহী থাকোঁতে নিমখ হালধি কাশ্মীৰী মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ আৰু চব্জি মছলা লৈছিলোঁ। সেই গোটেইখিনি মই বিলাহীখিনিতে দি দিছোঁ। তাৰপাছতে মই কেপচিকাম এটা কাটি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ ইয়াতে। চাই থোৱা মটৰখিনিও দি দিছোঁ। গোটেইখিনি অকণমানে ভজাৰ পাছতে যোনখিনি মই কণী ফ্ৰাই কৰি লৈছিলোঁ সেই গোটেইকেইটা দি লৈছোঁ। এতিয়া মই গৰম পানী অকণমান দি পিনি এইখিনি সিজিবলৈ দিম। এইখিনি ধুনীয়াকৈ হৈ যোৱাৰ পাছতে মই ইয়াৰ ওপৰতে দি দিছোঁ ধনিয়া। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।